উৎপাদিত সামগ্ৰীৰ উচিত মূল্য নোপোৱাটোৱেই হৈছে কৃষকসকলৰ বাবে প্ৰধান সমস্যা। মূৰৰ ঘাম মাটিত পেলাই উৎপাদন কৰা কৃষি সামগ্ৰীৰ উচিত বজাৰ মূল্যৰ অভাৱত বহু সময়ত কৃষকসকলক হতাশ হোৱা দেখা যায়। অৱশ্যে তাৰ মাজতো বহুসংখ্যক কৃষকে তাকৰীয়া কৃষিভূমিৰ পৰাই অধিক আয় পাবলৈ সক্ষম হোৱাৰ মূলতে হৈছে বজাৰ চাহিদা অনুযায়ী হাতত লোৱা উৎপাদনী ব্যৱস্থা। এই ব্যৱস্থাত কৃষকসকলে পইচাৰ বিনিময়ত পইচা এই ধাৰণা খাৰুগত কৰি কিদৰেনো অধিক আয় পাব পাৰে তাৰ ওপৰত মনোনিৱেশ কৰে। এনে ব্যৱস্থাত কৃষক একোজন সাধাৰণ খেতিয়ক হিচাপে গণ্য নকৰি কৃষি উদ্যোগী হিচাপে ধৰা হয়। তেখেতসকলে সাধাৰণভাৱে কৰা খেতিৰ বিপৰীতে পাম পদ্ধতি অৱলম্বনৰ ওপৰত গুৰুত্ব দিয়ে। আমাৰ ৰাজ্যৰ বহুসংখ্যক কৃষক এতিয়াও পেটে ভাতে খাই থকা কৃষি ব্যৱস্থাত অভ্যস্ত। এই ব্যৱস্থাত কৃষকজন নিজেই উপভোক্তা। বজাৰমুখী কৃষি ব্যৱস্থাত কৃষকজনক একোজন বিক্ৰেতা হিচাপে গণ্য কৰা হয়। প্ৰচলিত কৃষি ব্যৱস্থাত কৃষক একোজনক অধিক উৎপাদন কৰিবলৈ উদগনি দিয়া হয়। কৃষি বিপণনৰ কৌশলসমূহে তেওঁলোকক ঢুকি নাপায়। বজাৰমুখী উৎপাদনী ব্যৱস্থাই কৃষকসকলক উৎপাদন নহয় লাভৰ ওপৰতহে গুৰুত্ব দিবলৈ শিকায়। উৎপাদনী ব্যয় হ্ৰাস, উৎপাদিত সামগ্ৰীৰ মূল্যমান সংযোজন, বজাৰ চাহিদা বৃদ্ধিকৰণ আদিবোৰ হৈছে বজাৰমুখী কৃষিৰ কিছুমান গুৰুত্বপূৰ্ণ দিশ। অসমত 405 পাইকাৰী বজাৰ আৰু 765 গ্ৰাম্য প্ৰাথমিক বজাৰ মূলত একোখন কৃষি সামগ্ৰী একত্ৰীকৰণ হৈছে। এই কৃষকসকলক একগোট কৰি FPO FPC গঠন কৰি বিকল্প বজাৰৰ সন্ধান দিবলৈ সক্ষম হোৱা এপাৰ্টৰ বজাৰমুখী উৎপাদন সম্পৰ্কে দৰং জিলাৰ জিলা কৃষি বজাৰ সমন্বয়ক শিবাশী শৰ্মাই এনেদৰে কয়। এই যে কৃষকসকলক আমি যেতিয়া লগ পাওঁ, তেওঁলোকে তেওঁলোকৰ আটাইতকৈ ডাঙৰ সমস্যা বুলি কয় বজাৰখন। বজাৰ সমস্যাটো অতি ডাঙৰ সমস্যা আৰু আমি সাধাৰণতে মাৰ্কেট লেড প্ৰডাকশ্যন বুলি কওঁ, বজাৰমুখী উৎপাদন। এই বজাৰমুখী উৎপাদনটো কি বস্তু, কেনেকুৱা হয় এইটো? আচলতে কৃষকৰ যিটো সমস্যা, এইটো সমস্যাটো বহুদিন ধৰি চলি আহিছে যে কৃষকে উৎপাদন কৰিছে কিন্তু উচিত মূল্য এতিয়ালৈকে পোৱা নাই। গতিকে সেই ক্ষেত্ৰত মাৰ্কেট লেড প্ৰডাকশ্যনৰ যিটো কথা আপুনি উল্লেখ কৰিছে, মাৰ্কেট লেড প্ৰডাকশ্যন হ'ল কি, আমি কোনটো বস্তু কেতিয়া কোন সময়ত প্ৰডাকশ্যন কৰিলে বজাৰত উচিত মূল্য, ভাল দাম, ভাল মূল্য পাম আৰু কেনেকৈ বজাৰ অভিমুখী হ'ব পাৰে, বজাৰে কিটো বিচাৰিছে, সেই ধৰণে আমি যদি উৎপাদন কৰোঁ, কৃষকসকলে যদি উৎপাদন কৰে তেতিয়াহ'লে কি হয়, তেখেতসকলে উচিত মূল্য পাব পাৰে। গতিকে আমি যধে মধে কিছুমান খেতি কৰি অনা সময়ত খেতি কৰি পেলাই লাভ নহ'ব। গতিকে মাৰ্কেটটো চাই বজাৰখন কি বিচাৰিছে, আজি বজাৰত আজি আপেল বেৰ বিচাৰিছে, আজি বজাৰত নতুন নতুন মালটাৰ নিচিনা এটা ফ্ৰুট ওলাইছে যিটো বজাৰত আজি বিচাৰিছে, দাম পাইছে। গতিকে তেনেকুৱা প্ৰডাকশ্যন আমি যদি কৰিব পাৰোঁ সময়ত, তেতিয়াহ'লে কি হয়, কৃষকে আচল মূল্য পাব, টকা পাব। তাৰমানে আপুনি ক'ব খুজিছে যে খেতিয়কে খেতি কৰোঁতে হয় বজাৰখন চাই পেলাই, লক্ষ্য কৰি পেলাই খেতি কৰিব লাগিব। এতিয়া বাণিজ্যিকৰণৰ দিশ, এতিয়া ব্যৱসায় ভিত্তিত খেতি কৰিব লাগিব। কৃষকসকলে আগৰ আমাৰ ককাদেউতাহঁতে খেতি কৰিছিলে, কৰি গৈছে মাটিত ধান পাইছিলে, এবিঘা মাটিত হয়তো 6 মোন 5 মোন, এতিয়া 20 মোন 30 মোনলৈকে ধান পাব পাৰে উন্নত পদ্ধতি কৰি। আৰু সেই তেনেকৈ অন্য খেতি কিছুমানো আমাৰ লৈছে, ধৰক এতিয়া আজি সৰিয়হৰ খেতি কৰিছে, আমাৰ মানুহে যথেষ্ট উৎপাদন বাঢ়িছে, সৰিয়হৰ বজাৰো সেইমতে বাঢ়ি গৈ আছে। এতিয়া আমি যিটো বৰ্তমান আপোনালোকে জানে ইউক্ৰেইনৰ যিটো যুদ্ধ চলি আছে, ইয়াৰ ৰাছিয়া ইউক্ৰেইন, তাৰ ফলত আমি বজাৰত কিছুমান সংকেত আহে যে ছানফ্লাৱাৰ অইলটো এতিয়া ইউক্ৰেইনৰ পৰা যথেষ্ট আহি আছিলে ভাৰতবৰ্ষলৈ। গতিকে ছানফ্লাৱাৰ অইলটো বন্ধ হৈ যোৱাৰ লগে লগে তাৰ যেতিয়া ৰপ্তানিটো বন্ধ হৈ যাব, আমদানিটো বন্ধ হৈ যাব ইউক্ৰেইনৰ পৰা, তেতিয়াহ'লে কি হ'ব, এটা ক্ৰাইচিছ হ'ব তেলৰ ক্ষেত্ৰত। অকল ছানফ্লাৱাৰ অইল বুলি নহয়, গোটেই তেল ছেক্টৰটো, অইল ছিড ছেক্টৰত
যেতিয়া এই হ'ব, গতিকে নিশ্চয় এই মিঠাতেলৰ দামটো বাঢ়িব, মিঠাতেলৰ চাহিদা বাঢ়িব। গতিকে আজিৰ ডেটত আজি মাষ্টাৰ্ড, আজি যদি কাৰোবাৰ যদি সৰিয়হ খেতি আছে, দিনক দিনে আপুনি চাব যে বজাৰত সৰিয়হৰ দাম বাঢ়ি গৈ আছে। তাৰমানে আপুনি ক'ব মাৰ্কেট ইণ্টেলিজেন্সটো এটা বহুত জৰুৰী বস্তু, কৈছে যে অনাগত দিনত সৰিয়হৰ দামটো আৰু বৃদ্ধি হ'ব পাৰে, মিঠাতেলৰ দামটো বৃদ্ধি হ'ব পাৰে। হয়, গতিকে আপুনি ক'ব তেনেকৈ আমি সকলো বস্তু চাই পেলাই আমি কৃষকসকলে তেনেকৈ খেতি কৰিব লাগিব। তাৰমানে মাৰ্কেট চাই পেলাই, মাৰ্কেট লেট ইণ্টেলিজেন্সটো বহুত, মই যিটো ক'লোঁ আপুনি যিটো শব্দ ক'লে ইণ্টেলিজেন্স, মাৰ্কেট ইণ্টেলিজেন্সটো আজি বহুত জৰুৰী। আৰু সেই মাৰ্কেট ইণ্টেলিজেন্সটো যি বিভিন্ন মাধ্যমেৰে পাব পাৰে, মোবাইলত আজিকালি বহুত এপছ আছে, সেইফালে চাব পাৰে। এটা কিষাণৰ বুলি এটা এপছ ভাৰত চৰকাৰে লঞ্চ কৰিছিলে, সেইটো আমি যথেষ্ট প্ৰচাৰ কৰিছিলোঁ, যদিও আমাৰ অসমত এতিয়ালৈকে ভালকৈ বস্তুৰ কাৰ্যকৰী হোৱা নাই। সেই কিষাণ ৰথৰ এপৰ দ্বাৰাও আমাৰ কৃষকসকলে ৰেজিষ্টাৰ কৰি পেলাই, সেই কিষাণ ৰেট ব্যৱহাৰ কৰি পেলাই ক'ত কি হৈ আছে, কি দাম, কি কথা, কোনো ইয়াত আপোনাৰ প্ৰডাকশ্যন হৈছে, আপোনাৰ ইয়ে দিছে, বেপাৰী যদি ডিব্ৰুগড়ত আছে, ডিব্ৰুগড় বেপাৰীয়ে চাই পেলাই কি দাম দিব পাৰে, সেই ধৰণৰ যোগাযোগ কৰিব পাৰে। সেই ধৰণৰ মাধ্যমৰ পৰা আদি কৰি টিভিটো আজিকালি পোৱা যায়, অন্য কিছুমান উপায় আছে যাৰ দ্বাৰা আজি বজাৰখন কি হৈ আছে, কাইলৈ কি হ'ব পাৰে, সেই ইণ্টেলিজেন্সটো গম পায়। কিন্তু মিষ্টাৰ শৰ্মা, আপুনি মাৰ্কেটিং কোঅৰ্ডিনেটৰ, মাৰ্কেটিং এক্সপাৰ্ট, হয়, আৰু আমি যেতিয়া দেখিছোঁ দৰং জিলাখনত যথেষ্ট পৰিমাণে শাক পাচলি বা অন্যান্য কৃষি সামগ্ৰী উৎপাদন হয়, খেতিয়কসকলে সাধাৰণতে কয় যে মধ্যভোগীৰ এটা মানে দখলত থাকে, গতিকে এই মধ্যভোগীৰ পৰা কেনেকৈ তেওঁলোকে ওলাই আহিব পাৰিব, কেনেকৈ তেওঁলোকে পোনপটীয়াভাৱে বজাৰ কৰিব পাৰিব? নাই, মধ্যভোগীৰ কথাটো বহুত দিনেই চলি আছে। আপুনি আজি চাওক, আমি সৌসিদিনা কৃষি বিজ্ঞান কেন্দ্ৰৰ এখন অনুষ্ঠান সভা কৰিছিল, তাতে বহুত কথা এনেকুৱা ধৰণৰ ওলাইছিলে। তেতিয়া এজনে কৈছিলে যে, বিষয়া এজনে কৈছিলে যে, খাৰুপেটীয়াত যেতিয়া ছটকাত গাজৰ তেখেতে কিনিছিলে, খাৰুপেটীয়াত গৈ যাওঁতে গম পাইছিলে যে ছটকা কেজি গাজৰ হৈ আছে, তেওঁ গুৱাহাটীৰ পৰা আহিছিলে। গতিকে তেওঁ গুৱাহাটীত কিন্তু আগদিনাখন 40 টকা বা 50 টকাত কিনি আছে। তাৰমানে মধ্যভোগীৰ যথেষ্ট কথা আছে। গতিকে এই মধ্যভোগীখিনি আঁতৰাবৰ কাৰণে, এই মধ্যভোগীৰ ৰোলটো কমাবৰ কাৰণে কি হৈছে, আমাৰ কৃষি বিভাগেই নহয়, কৃষি বিভাগৰ নিচিনা অন্যান্য কিছুমান বিভাগ, নাবাৰ্ডৰ নিচিনা বেংকিং ছেক্টৰ হওক বা অন্য কিছুমান কৃষি বিজ্ঞান কেন্দ্ৰ, এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি, কিছুমান FPC তৈয়াৰ কৰাৰ কাৰণে লাগিছে। এতিয়া ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীজ, যেতিয়া কি হ'ব, কৃষকসকল এজন এজনকৈ গ'লে বজাৰত হয়তো মধ্যভোগীৰ হাতত পৰিব পাৰে, হাতত পৰিব পাৰে, কিন্তু যেতিয়া গোট হ'ব, 500,000 মানুহ যদি একেলগে এটা ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী খুলিব, এটা গোট হৈ পেলাই যেতিয়া কৰিব, তেতিয়াহ'লে প্ৰডাকশ্যন তেখেতসকলৰ একেলগে বহুতখিনি পাব, এগ্ৰিগেশ্যন কৰিব পাৰিব। আজি আপোনাৰ এবিঘা আলু আছে, আৰু এবিঘা আলুত আপুনি কিমান প্ৰডাকশ্যন পাব, সেইখিনি আলুৰে আপুনি বজাৰ দাম দৰ কৰিবলৈ নোৱাৰিব। গতিকে আপুনি যদি 100-200 ফাৰ্মাৰ একেলগে খেতি কৰি পেলাই, একে এটা কোম্পানীতে আপুনি এগ্ৰিগেট কৰি পেলাই, আপোনালোকে জমা কৰি পেলাই, যদি কাৰোবাক কোনোবা পেপচিৰ নিচিনা কোম্পানীৰ, পেপচিকোৰ নিচিনা কোম্পানী বা হালদিৰাম নিচিনা কোম্পানীলৈ কণ্ট্ৰেক্ট কৰে, তেতিয়া তেখেতসকলে আগ্ৰহীব নিবৰ কাৰণে, আৰু তেতিয়াই দাম পোৱাৰ সুবিধা থাকি যায়। কিন্তু আপুনি কৈছে এইটো সম্ভাৱনীয়তাৰ কথা কৈছে, হয় হয়, কিন্তু হৈছে নাই প্ৰকৃততে? নহয়, এইটো চেষ্টা কৰি থকা হৈছে যথেষ্ট। দৰঙত আমি এই সিদিনাখন এখন মেলা পাতিলোঁ, সমন্বয় এখন ক্ৰেতা বিক্ৰেতা সন্মিলন এখন কৰিলোঁ, তাতে আমি আমাৰ আলু পেপচিকো কোম্পানীয়ে, আমাৰ তিনিটাকে সংস্থাৰ পৰা পেপচিকো কোম্পানীয়ে ইতিমধ্যে প্ৰায় 100 মেট্ৰিক টনৰ ওপৰত আলু, 1000 কুইণ্টল আলু কিনিছে, তেওঁলোকে চুক্তিবদ্ধ হৈ কৈছে যে এইটো এটা ডাইৰেক্ট ইম্পেক্ট হৈছে FPC বা গ্ৰুপৰ দ্বাৰা, এইটো নোহোৱাকৈ এইটো ডাইৰেক্টলি কোম্পানীয়ে এইটো কিনিছে, মাজত কোনো মধ্যভোগী ইয়াত নাই। ভৱিষ্যতলৈ তেনেকুৱা এগ্ৰিমেণ্ট কৰাৰ কথা বা আপোনালোকে MOU কৰাৰ কথা ভাবিছে নেকি, যে তেনেকুৱা কোম্পানীবিলাক আগবাঢ়ি আহিব? আমি হয় চিটি ফ্ৰেছ দৰে এটা কোম্পানীক মাতিছিলোঁ, গুৱাহাটীৰ পৰা আহিছিলে, তেখেতসকলে গুৱাহাটীত ৰিটেইনিং ফ্লেটবিলাকক তেখেতসকলে চব্জি ৰিটেইল কৰে, আৰু তেওঁলোকৰ যিটো পামহি বজাৰ আছে, তেওঁলোকৰ মাৰ্কেট ইয়াৰ্ড আছে, গতিকে তেওঁলোকে মাজত অন্য মানুহৰ পৰা বহুত চব্জিখিনি কিনি পেলাই বহুত দামত কিনে আৰু গ্ৰাহকসকলকো দিয়ে, কিন্তু তেওঁলোকে কৈছে সেইদিনাখন মিটিঙত যে আপোনালোকে আহক, দৰঙৰ FPCসকলক কৈছে, গ্ৰুপসকলক কৈছে, সেইখন মিটিঙতে কৈছে যে আপোনালোকে ডাইৰেক্টলি আমাক যোগাযোগ কৰক, যদি আপুনি যিটো বস্তু ইয়াত 10 টকাত হয়তো দিব লগা হৈছে কাৰোবাক, তেতিয়া সেইটো আমাৰ ইয়াতে হয়তো 15-20 টকা দিব পাৰিব, সেই দামটো আপুনি ডাইৰেক্টলি পাব, মাজত মধ্যভোগী হ'ব নালাগে। তেনেকুৱা কোম্পানী কিছুমান আগবাঢ়ি আহিছে, আমি চেষ্টা কৰি আছোঁ আমাৰ জিলাৰ তৰফৰ পৰা বা অন্য জিলাসমূহতো চলি আছে, যে কেনেকৈ মধ্যভোগী নোহোৱাকৈ আমাৰ কৃষকসকলে প্ৰকৃত দাম, বেছি দাম পাব পাৰে। এই এজেঞ্চিসকলৰ লগত আমি যোগাযোগ কৰি আছোঁ, MOU কৰাৰ চেষ্টা কৰি আছোঁ, নিশ্চয় হ'ব আমি আশা ৰাখিছোঁ, আৰু সেইদিনাখন আমি ফলশ্ৰুতি হিচাপে পেপচিকোৰ লগত কৰিছোঁৱেই মেমৰেণ্ডাম, তেওঁলোকে ইতিমধ্যে কিনিছে, গতিকে সেই ধৰণৰ প্ৰচেষ্টা চলি আছে, আগলৈ ভালকৈ হ'ব, কিন্তু আমাৰ FPCবিলাক মজবুত হ'ব লাগিব।
অসমত 405 পাইকাৰী বজাৰ আৰু 765 গ্ৰাম্য প্ৰাথমিক বজাৰ মূলতঃ 100 কৃষি সামগ্ৰী একত্ৰীকৰণ কেন্দ্ৰ। কিয়নো আন আন ৰাজ্যৰ দৰেই অসম তথা উত্তৰ পূৰ্বাঞ্চলত এতিয়াও মণ্ডি ব্যৱস্থাৰ প্ৰচলন হোৱা নাই। এই পাইকাৰী আৰু গ্ৰাম্য বজাৰসমূহ হৈছে কৃষক ৰাজ্যৰ আশা ভৰসাৰ ফল, কিয়নো সমগ্ৰ যোগান শৃংখলৰ কেন্দ্ৰবিন্দু এই বজাৰসমূহতে ঘটে ক্ৰেতা বিক্ৰেতাৰ মিলন। সাধাৰণতে কৃষকসকলে শস্য চপোৱাৰ সময়ৰ ওপৰত নিৰ্ভৰ কৰি বজাৰসমূহত উপলব্ধ হয় নানান ধৰণৰ উৎপাদিত সামগ্ৰী। বৰ্তমান সময়ত বজাৰলৈ লক্ষ্য কৰিলেই দেখা যায় যোৱা এমাহ দুমাহত চপোৱা আৰু উৎপাদিত কৃষি সামগ্ৰীৰ প্ৰতিচ্ছবি। ভাৰত চৰকাৰৰ কৃষি মন্ত্ৰালয়ে বছৰত দুবাৰকৈ অৰ্থাৎ খাৰিফ আৰু ৰবি শস্যৰ বতৰত উৎপাদনৰ ওপৰত নিৰ্ভৰ কৰি প্ৰতি বছৰে ঘোষণা কৰে ভিন্ন প্ৰকাৰৰ শস্যৰ নিম্নতম সমৰ্থন মূল্য। পৰিতাপৰ বিষয় যে এই পাইকাৰী বজাৰ নতুবা গ্ৰাম্য প্ৰাথমিক বজাৰসমূহত নাই নিম্নতম সমৰ্থন মূল্যৰ কোনো অস্তিত্ব। অৱশ্যে ধানৰ ক্ষেত্ৰত সুকীয়া অসম চৰকাৰে এইবেলি ধান ক্ৰয় কেন্দ্ৰসমূহৰ জৰিয়তে নিম্নতম সমৰ্থন মূল্যত ধান ক্ৰয় আৰম্ভ কৰাৰ ফলত গ্ৰাম্যাঞ্চলৰ কৃষকসকল যথেষ্ট উপকৃত হ'বলৈ সমৰ্থ হৈছে। অসমত উৎপাদিত বিভিন্ন ধৰণৰ কৃষিজাত সামগ্ৰীৰ নিম্নতম সমৰ্থন মূল্যসমূহ হৈছে সাধাৰণ জাতৰ ধান প্ৰতি কুইণ্টলত 1,940 টকা, এ গ্ৰেডৰ ধান প্ৰতি কুইণ্টলত 1,960 টকা, মাকৈ প্ৰতি কুইণ্টলত 1,870 টকা, সৰিয়হ প্ৰতি কুইণ্টলত 5,050 টকা, মাটিমাহ প্ৰতি কুইণ্টলত 6,300 টকা। অৱশ্যে বজাৰসমূহলৈ লক্ষ্য কৰিলে দেখা যায় নিম্নতম সমৰ্থন মূল্য নহয় চাহিদা আৰু যোগানৰ ওপৰত নিৰ্ভৰ কৰিহে কৃষিজাত সামগ্ৰীৰ বজাৰ মূল্য নিৰ্ভৰশীল। উদাহৰণস্বৰূপে সৰিয়হৰ নিম্নতম সমৰ্থন মূল্য 5,050 টকা প্ৰতি কুইণ্টলত হোৱা স্বত্তেও বজাৰ মূল্য যথেষ্ট বেছি। ইয়াৰ প্ৰধান কাৰণ হৈছে বজাৰ চাহিদা। বহু সময়ত যিহেতু অসমত স্থাপিত খোৱা তেলৰ মিলসমূহত বহিৰাজ্যৰ সৰিয়হৰ জৰিয়তে চাহিদা পূৰণ কৰিবলগীয়া হয়, তেনে ক্ষেত্ৰত অসমত সৰিয়হ খেতিৰ ব্যাপক সম্ভাৱনা দেখা যায়। খাৰুপেটীয়াৰ 12টাতকৈও অধিক সৰিয়হ মিলৰ চাহিদালৈ লক্ষ্য কৰিলে এই কথা উপলব্ধি কৰিব পাৰি। সৰিয়হ ক্ৰেতা প্ৰকাশ জৈনে অসমত সৰিয়হৰ উৎপাদনৰ বিভিন্ন দিশ সামৰি এনেদৰে কয়। সৰিয়হ প্ৰতি বছৰে কিনে নেকি? প্ৰত্যেক বছৰে কিনো, প্ৰত্যেক বজাৰত যাওঁ। আচ্ছা, সৰিয়হটো কিনি কি কৰে আপুনি? সৰিয়হ কিনি মেনুফেকচাৰিং কৰোঁ, মাষ্টাৰ্ড অইল। আপোনাৰ মানে অইলৰ ফেক্টৰী আছে? মোৰ নিজৰ ফেক্টৰী আছে। নিজৰ ফেক্টৰী আছে? আচ্ছা, এই এতিয়া ইয়াতেতো অকল আপুনি বেপাৰী নহয়, বেলেগো বেপাৰী আছে বহুত। বাকী বেলেগবিলাকৰ বেপাৰীটো মিল নাই তেনেকে? মিলত দিয়ে, ইহঁতে দিয়ে, মিলত দিয়ে, তাহাঁতে কিনি লৈ, ইহঁতে কিনি লৈ তাতে অলপ প্ৰফিট এড কৰি ইহঁতে মিলত দিয়ে। মই ডাইৰেক্ট মেনুফেকচাৰিং, মই মোৰ নিজৰ মেনুফেকচাৰিং আছে, মই নিজে ফাৰ্মৰ পৰা ডাইৰেক্ট লৈ আছোঁ। আৰু বাকী তেওঁলোকে কিনি আপোনাক দিব পাৰে? অঁ। এতিয়া সৰিয়হ আপুনি যিমানখিনি লাগে আপোনাৰ মিলৰ কাৰণে, আমাৰ ইয়াতে আপুনি লোকেলি পায়নে? ইমান চাফিচিয়েণ্ট হোৱা নাই ইয়াতে, মানে লাষ্ট ইয়াৰত অলপ দাম বাঢ়িছে, তেতিয়া খেতিয়কে দামটো অলপ প্ৰডাকশ্যনটো বঢ়াইছে, কিন্তু লাষ্ট ইয়াৰো ইউপিৰ পৰা বহুত মাল আহিছে, উত্তৰ প্ৰদেশৰ পৰা, উত্তৰ প্ৰদেশৰ পৰা আহিছে, কাৰণ ইয়াতে অসমত মাল বেয়াৰ হোৱা নাই ইমান। তো যিমান প্ৰডাকশ্যন হৈছে এইটো, যিমান ইয়াতে তেল মিল আছে নগাঁৱত, অসমত, এইটো খাৰুপেটীয়াত, বৰপেটাত, ইয়াতে মানে ইমান মাল নাপায় অসমৰ পৰা যিমান মাল লাগে। এতিয়াও প্ৰডাকশ্যন আৰু বেছি লাগে ইয়াতে। খাৰুপেটীয়াত মিল কিমান আছে? খাৰুপেটীয়াত প্ৰায় 12-13টা মিল আছে। 12টা? গতিকে আপুনি ক'ব খুজিছে যে আৰু যদি খেতিয়কে আৰু সৰিয়হ উৎপাদন কৰিব লাগে, তেতিয়া লোকেল যিটো ডিমাণ্ডটো মিট আপ কৰিব পাৰিব? এতিয়া ইণ্ডিয়াৰ বাহিৰৰ পৰা তেল আহি আছে, এইটো যদি ইয়াতে লোকেল খাৰুপেটীয়াত যদি মাল পায়, পুৰা বেহাৰ পায়, তেতিয়া প্ৰডাকশ্যন, অইলৰ প্ৰডাকশ্যন বাঢ়ো, বহুত তেল বাহিৰৰ পৰা আহি আছে। এতিয়া এটা কথা খুব দিছোঁ মই, বেহাৰৰ তেল ৰাইচ ব্ৰেন তেল বুলি বিক্ৰী হৈ আছে, মানুহবিলাক কাষ্টমাৰবিলাক যায় দোকানত খোজে মোক এটা মিঠাতেলৰ বটল দিয়া, কিন্তু তাতে সৰুকৈ লেখা আছে ৰাইচ ব্ৰেন অইল আৰু ছবি দিয়া আছে ফুলৰ, এই বেহাৰৰ ফুলৰ, কিন্তু মানুহবিলাক নুবুজে, ইহঁতো বেহাৰ তেল বুলি খুজি আছে, দোকানীবিলাক ৰাইচ ব্ৰেন দি আছে।
তো খাই আছে রাইস ব্র্যান্ড, খুঁজি আছে বেহৰৰ তেল, কিন্তু বেহৰৰ তেল নাই, বেহৰৰ তেল ইমান সাপ্লাই নাই বেহৰৰ কাৰণে, এইকাৰণে বাইৰৰ পৰা সব তেল রাইস ব্র্যান্ড বেঙ্গলৰ পৰা মালদাৰ পৰা এইবিলাক টেংকাৰে টেংকাৰ তেল আহি আছে রাইস ব্র্যান্ড, এইটো বিক্ৰী হৈ আছে। আপুনি যেটো তেল উলিয়া এইটো মানে এইটো মানে ব্লেন্ডিং এইটো পিয়ৰ মাস্টাৰ্ড অইল, মোৰ হান্স ব্র্যান্ড তেল আছে, মোৰ হা মার্কা আজি 50 বছৰ পুৰণ মোৰ মিল আছে, পিয়ৰ 100% মাস্টাৰ্ড অইল আছে এইটো। কেৱল সৰিয়হৰ বতৰত সৰিয়হেই নহয়, শস্য চপোৱাৰ সময়ৰ ওপৰত নিৰ্ভৰ কৰি গ্ৰাম্যাঞ্চলৰ এই বজাৰসমূহ উভনেদী হৈ পৰে বিভিন্ন প্ৰকাৰৰ শস্যৰে। বৰ্তমান সময়ত ৰাজ্যখনৰ বিভিন্ন বজাৰলৈ লক্ষ্য কৰিলে দেখা যায় মাটিমাহ, ধান, মগুমাহ, মাকৈ, বাদাম আদি। ক্ষুদ্ৰ ক্ষুদ্ৰ কৃষকসকলে পোনপটীয়াভাৱে বজাৰত বিক্ৰী কৰাৰ উপৰিও বহু সময়ত নিৰ্ভৰ কৰে গ্ৰাম্য বেপাৰী অৰ্থাৎ ভিলেজ ট্ৰেডাৰৰ ওপৰত। ৰবি শস্যৰ বতৰত চৰ অঞ্চলৰ অন্যতম এবিধ লাভজনক খেতি হৈছে বাদাম। এয়া বাদামৰ ক্ৰয় বিক্ৰয়ৰ লগত জড়িত ৰহমান এজেঞ্চিৰ স্বত্বাধিকাৰী মহম্মদ ৰহমান। আৰু ইয়াতে আপুনি যে আহিছে আজি বা আপুনি যে প্ৰতি শনিবাৰে বেপাৰ কৰে, কিহৰ কিহৰ বেপাৰ কৰে? আমি বাদামৰ কৰোঁ আৰু মৰাপাটৰ কৰোঁ, মাকৈ কৰোঁ, সৰিয়হ কৰোঁ, ধনিয়া, কালাজিৰা কৰোঁ, মাটিমাহ কৰোঁ। আচ্ছা, এই যে পিছৰ পৰা ৱেষ্ট বেংগলৰ পৰা বাদাম আহে, তাৰ পৰা কিনি আনো। কিনি তাতে আমাৰ ঘৰত মেচিন আছে, মেচিনৰ পৰা বাদাম এৰি তিনিচুকীয়া, যোৰহাট, ডিব্ৰুগড় পঠাই দিওঁ। মানে মেচিনত চেলিং কৰে? হ্যাঁ, চেলিং কৰোঁ। চেলিং কৰি উঠি তাৰ কি কৰে? বিক্ৰী কৰি দিওঁ, ডিব্ৰুগড়লৈ পঠাই দিওঁ। হ্যাঁ, ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট পঠাই দিওঁ। বাদাম? হ্যাঁ, পঠাই দিওঁ। আৰু বাকী এইটো এই মাটিমাহ? মাটিমাহ পঠাই দিওঁ শিলিগুৰি। ধান ষ্টক কৰোঁ, ধান ষ্টক কৰি পিছত বিক্ৰী কৰি দিওঁ। ষ্টক কৰি লৈ আপুনি নিজে বিক্ৰী কৰি দিয়ে? হ্যাঁ। আৰু মৰাপাটো কৰে নেকি? হ্যাঁ, মৰাপাট কৰোঁ। মৰাপাটৰ এতিয়া ছিজন নাই? এতিয়া আন ছিজন মৰাপাটৰ। আচ্ছা, এতিয়া আপুনি দেখিছোঁ বাদামটো, বাদামটো জুলাই মাহৰ পৰা আৰম্ভ হয়। এতিয়া এতিয়াতো অলপ বজাৰ বেছি আছে, এতিয়াতো 2700-2800 টকা মোন, 65 টকা কেজি। কেজি 65 টকা? আৰু এক বিঘা মাটিত বাদাম কিমান হয়? এক বিঘা মাটিত হয় 10 মোন হয়। 10 মোন? হয়। 10 মোন মানে হলেও আপোনাৰ মোটামুটি 3000-30000 টকা? 30000? হয়। এইটো ক'ত হয়? চৰ এৰিয়াত হয়? এইটো চৰতে হয়। কৃষকসকলৰ বাবে গ্ৰামাঞ্চলৰ বেপাৰীসকল হৈছে বন্ধু তথা সহায়কাৰী। বহু সময়ত কৃষকসকলে ফচল চপোৱাৰ আগতেই বেপাৰীৰ পৰা ধন আগতীয়াকৈ লৈ ফচলসমূহ বিক্ৰী কৰা দেখা যায়। আবু ছামাদ নামৰ খেতিয়কজনে চৰ অঞ্চলত বাদাম খেতি সম্পৰ্কে এনেদৰে কিছু আভাস দিয়ে। কি কি খেতি আছে ঘৰত? মাকৈ খেতি কৰোঁ, বাদাম খেতি কৰোঁ, কিবা বড়ো খেতি চেতি এইগুলা কৰোঁ। আছে 7-8 বিঘা। 7-8 বিঘা? বড়ো 3-4 বিঘা আছে। আৰু বাদাম? বাদামো 4-5 বিঘা আছিল। 4-5 বিঘা বাদাম? বাদাম খেতিটো কেতিয়া লগাই? বাদাম খেতি এতিয়া উঠিল, তিনিমাহ থাকে আৰু। 3 মাহ থাকে? আচ্ছা, বাদামটো বিঘা মাটিত কেইমোন হয়? হয়, ভাল হ'লে আপোনাৰ 5-7 মোন হয়। 7-8 মোন হয়? আৰু এই বাদামটো বিক্ৰীৰ কাৰণে কিবা অসুবিধা হয় নেকি? অসুবিধা বাজাৰে লকডাউন নাথাকিলে অসুবিধা নাই, বিক্ৰী হৈ যায়। আপোনাৰ দামটো কেনেকুৱা পায় বাদাম? আপোনাৰ 45-50 এনেকুৱা কেজি থাকে, কিলো থাকে। 1 কেজিত 45 টকা আপুনি পায়? পায়। আৰু এই মাকৈ, মাকৈ মাকৈটো বেছি লাভ হয় নে বাদামটো বেছি লাভ? এতিয়া বজাৰ থাকিলে বাদামটোত বতৰে বৰগণ বতৰ থাকিলে বাদামটোত লাভ হয়। বাদামত লাভ আছে? বাদামটোত লাভ হয়। আৰু ইয়াত আপোনাৰ অসুবিধা কি আছে বাদাম খেতিটো কৰোঁতে? সাৰ চাৰ দিব লাগে নেকি? নাই, ইমান সাৰ পানী নালাগে, একো দিব নালাগে, অকল বাদামটো লগাই থৈ দিলে? বাদাম লগাই থৈ দিয়ে, কেতিয়া সময়ত নিগনি কৰিব লাগে। কিন্তু মাকৈটো আপোনাৰ সাৰ দিব লাগিব? মাকৈ সাৰ পানী দিব লাগে, পানী দিব লাগিব। সেইফালৰ পৰা বাদাম খেতিটো খৰচ কম আছে? খৰচটো অলপ কম আছে। ভাৰত চৰকাৰৰ প্ৰতিটো প্ৰয়াস কৃষকৰ প্ৰগতিত দি আছে এটা নতুন বিশ্বাস। দেশৰ কৃষকসকলৰ প্ৰতি সমৰ্পিত ভাৰত চৰকাৰে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষি অঞ্চলৰ বিকাশৰ বাবে নতুন প্ৰগতিশীল পদক্ষেপ লৈছে, যাৰ দ্বাৰা কৃষকসকলে দ্ৰুত গতিত উন্নতি কৰি আছে।
কৃষি অঞ্চলৰ বিকাশৰ গতি অব্যাহত ৰাখি মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰত চৰকাৰে এক দূৰদৰ্শী নিৰ্ণয় লৈ দেশত ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ আৰম্ভণি কৰিছে, যাৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষকসকলৰ বিশেষ লাভ হ'ব। পুঁজিৰ বিনিয়োগত বৃদ্ধি পাব, খোৱা তেলৰ আমদানিৰ ওপৰত নিৰ্ভৰ কৰাটো কম হ'ব আৰু ৰোজগাৰৰ সুবিধা সৃষ্টি হ'ব। খোৱা তেলত আত্মনিৰ্ভৰশীলতাৰ বাবে এতিয়া ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ সংকল্প লোৱা হৈছে। নৰ্থ ইষ্ট আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জ এনেকুৱা অঞ্চল য'ত সহজে পামৰ খেতি কৰিব পৰা যায়, পাম অইলৰ উৎপাদন হ'ব পাৰে। এই মিছনৰ অধীনত অইল পামৰ অঞ্চল আৰু উৎপাদন বঢ়োৱাত জোৰ দিয়াৰ বাবে চৰকাৰে 11,000 কোটি টকাৰো অধিক সাহায্য ৰাখি নিৰ্ধাৰিত কৰিছে। মিছনৰ অধীনত চৰকাৰে অইল পামৰ খেতিৰ বাবে ৰোপণ আদিৰ সহায়ত বৃদ্ধি ঘটাই পূৰ্বতে পাবলগীয়া প্ৰতি হেক্টৰত 12,000 টকাৰ পৰা বঢ়াই প্ৰতি হেক্টৰত 29,000 টকা কৰি দিছে। পুলি ৰোপণ সামগ্ৰীৰ অভাৱ দূৰ কৰাৰ বাবে বীজৰ উৎপাদন কৰাৰ বাবে বাগিচাকো সাহায্য প্ৰদান কৰা হ'ব, যাৰ অধীনত প্ৰতি হেক্টৰ ক্ষেত্ৰফলৰ অইল পামৰ উদ্যানৰ বাবে 1 কোটি আৰু নাৰ্চাৰী বিকাশৰ বাবে 50 লাখ টকাৰ ব্যৱস্থা আছে। 30 বছৰীয়া পুৰণা বাগিচাৰ পুনৰুদ্ধাৰৰ বাবে প্ৰতি পুলিত 250 টকাৰ এককালীন অনুদান দিয়া হ'ব। উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামানৰ বিশেষ সাহায্যৰ অধীনত তাৰ অঞ্চলৰ গাঁথনি, জলবায়ু আৰু অন্য পৰিস্থিতি অনুসৰি বিভিন্ন দিশত যেনে হাফ মুন টেৰেছত প্ৰতি হেক্টৰত 4,000 টকা, জেওৰা বায়ু ফেন্সিং তথা লেণ্ড ক্লিয়াৰেন্সৰ বাবে প্ৰতি হেক্টৰত 7,000 টকা আৰু একত্ৰিত খেতিৰ বাবে প্ৰতি হেক্টৰত 10,000 টকাৰ ব্যৱস্থা আছে। প্ৰাৰম্ভিক 4 বছৰৰ সময়ত ৰক্ষণাবেক্ষণ আৰু অন্তৰ ফচলৰ বাবে প্ৰতি হেক্টৰত 50,000 টকাৰ ব্যৱস্থা আছে। কৃষকৰ বাবে ৰোজগাৰৰ সুবিধা সৃষ্টি কৰা আৰু উদ্যোগসমূহক উদগনি জনোৱাৰ বাবে 5 মেট্ৰিক টন প্ৰতি ঘণ্টা ক্ষমতাযুক্ত নতুন পাম অইল মিছনৰ প্ৰতি গোটৰ বাবে 5 কোটি টকালৈকে অনুদানৰ ব্যৱস্থা আছে আৰু ক্ষমতাত বৃদ্ধি পালে অতিৰিক্ত ধনৰাশিৰো বিকল্প আছে। আমাৰ দৰে কৃষকৰ অইল পাম মিছনৰ পৰা বহুত আশা আছে। আমাৰ লাগিছে এই যোজনা আমাৰ বাবে লাভজনক হ'ব আৰু ইয়াৰ দ্বাৰা আমাৰ উপাৰ্জনো বাঢ়িব। অইল পামৰ কৃষকসকলে সতেজ ফলৰ থোক অৰ্থাৎ FFB উৎপাদন কৰে, যাৰ বৰ্তমান মূল্য আন্তঃৰাষ্ট্ৰীয় মূল্যত হোৱা উঠা নামাৰ আধাৰত নিৰ্ণয় লোৱা হয়। প্ৰথমবাৰ কেন্দ্ৰীয় চৰকাৰে সতেজ ফলৰ থোকৰ মূল্যৰ বাবে কৃষকসকলক আশ্বাস দিছে। ইয়াক প্ৰকৃত মূল্য বা BP বুলি ক'ব পাৰি, অৰ্থাৎ কৃষকসকলৰ কোনো লোকচান হ'বলৈ দিয়া নহ'ব। এই ব্যৱস্থাৰ দ্বাৰা কৃষকসকলৰ বজাৰৰ মূল্য উঠা নামাৰ পৰা সংৰক্ষণ প্ৰাপ্ত হ'ব। প্ৰকৃত মূল্য BP নিৰ্ধাৰণ কৰাৰ আৰম্ভণি 1 নৱেম্বৰৰ পৰা হ'ব আৰু অহা বৰ্ষৰ 31 অক্টোবৰলৈকে অব্যাহত থাকিব। ইয়াক অইল পাম বৰ্ষ বুলি কোৱা হ'ব। ইয়াৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জত খেতি বৰ ভাল হ'ব আৰু কৃষকসকলে আনন্দৰ হাঁহি মৰাৰ এটা নতুন কাৰণ পাব। बहुत है काम की समृद्धि के पैगाम की, मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ, कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांठ बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा... কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।